Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব সৌন্দৰ্য বিশেষজ্ঞ মালা মহন্ত ভূঞা আৰু সৌন্দৰ্যজনিত যিকোনো সমস্যাৰ সমাধানৰ বাবে আপোনালোকে আজি আমালৈ ডাইল কৰিব পাৰে আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীনত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও অনুষ্ঠানটিলে মালা বাবু আপোনাক স্বাগতম জনাইছো ধন্যবাদ আৰু বিভিন্ন সমস্যাৰ সমাধান ল'ম লগতে বিভিন্ন টিপছো ল'ম আপোনাৰ পৰা কিন্তু প্ৰথমতে আহি আৰম্ভ কৰিছো উফিৰ পৰা উফি হ'লে দুখী বুলি কয় আৰু সঁচাকৈ উফি হ'লে খুব বেছি সমস্যাবিলাক হয় চুলিৰ ক্ষেত্ৰত চুলি সৰা লগতে পিম্পলছৰ বহুতো সমস্যাৰ কথা আপোনালোকে আগতে উল্লেখ কৰি আহিছে গতিকে উফিৰ সমস্যাৰ পৰা কিদৰে হাত সাৰি থাকিব পাৰি উফি হ'লে সাধাৰণতে তুমি কোৱাৰ নিচিনাই উফি হ'লে দুখী মানে সৌন্দৰ্যৰ মানে প্ৰধান সমস্যা হৈছে উফি উফি যেতিয়া হয় উফি আচলতে কাৰণটো হৈছে আমাৰ সদায় স্কাল্পত এটা ৰিনিউৱেল ছিষ্টেম চলি থাকে মানে আমাৰ শৰীৰৰ ছালত মূৰৰ ছালেই হওক বা দেহৰ ছালেই হওক ৰিনিউৱেল ছিষ্টেমত মানে সদায় পুৰণি ছালটো মৃতকোষটো নাইকিয়া হৈ যায় আৰু নতুন ছাল আহে যদি আমি খুব ভালদৰে চাফা কৰি নাৰাখোঁ শ্বেম্পু যদি ৰেগুলাৰলি নকৰোঁ নাইবা কেতিয়াবা শ্বেম্পু কৰাৰ পিছত ভালদৰে যদি ৰিঞ্জ কৰা নহয় তেনেহ'লে উফি সমস্যাটো বাঢ়ি আহে গতিকে শুকান ধৰণৰ উফি নাইবা তেলেতীয়া উফি এই দুটাই প্ৰধান উফিৰ ভিতৰত সমস্যাৰ ভিতৰত আৰু উফি সমস্যা নাইকিয়া কৰিবলৈ আমি প্ৰথমেই কৰিবলগীয়াটো হৈছে পৰিষ্কৰণ অৰ্থাৎ ক্লিনজিং ক্লিনজিঙৰ কাৰণে আমি ৰেগুলাৰলি খুব ভাল ব্ৰেণ্ডৰ শ্বেম্পু ইউজ কৰি থাকিব লাগিব আৰু যিসকল ৱৰ্কিং লেডি যিসকলে সদায় বাহিৰলৈ ওলাই আহে যিহেতু এতিয়া ইমান পলিউটেড হৈ গৈছে নহয় জলবায়ুত আমাৰ খুব বেছি প্ৰদূষণ গতিকে আমি ৰেগুলাৰলি শ্বেম্পু কৰি থাকিলে ভাল কাৰণ ধূলি বালি অকণমানো যদি মূৰৰ ছালত জমা হৈ থাকে সেই ৰিনিউৱেল ছিষ্টেমটোত অলপ বাধা দিয়ে বাধা দিয়াৰ লগে লগে সেই মানে যিটো মৃতকোষটো জমা হৈ থাকি যায় নতুন ছালটো তাৰ ওপৰত আহে কিন্তু খুব বেছি লেয়াৰ এটা হৈ স্কাল্পত সেই উফি সমস্যাটো হয় গতিকে ৰেগুলাৰলি এটা কোমল শ্বেম্পুৰে এইটো এইটো ক্ষেত্ৰত সাধাৰণতে হেয়াৰ এক্সপাৰ্টৰ এডভাইচ ল'লে ভাল কোনটো শ্বেম্পু তেওঁ স্কাল্পত শ্বুট কৰিব ৰেগুলাৰলি যদি শ্বেম্পু কৰি খুব ভালকৈ শুকুৱাই পেলাই পিন্ধৰ পিছত বান্ধি ৰাখে এই উফি সমস্যা নাথাকে নাইবা আমি ঘৰুৱাকৈ যদি উফি নাইকিয়া কৰিব বিচাৰোঁ তেনেহ'লে প্ৰথমেই আমি যথেষ্ট পৰিমাণে পানী খোৱা উচিত আৰু লগতে উফিখিনি প্ৰথমে নাইকিয়া কৰিবলৈ আমি ট্ৰিটমেণ্ট হিচাপত ইউজ কৰিব পাৰোঁ এল'ভেৰা জেলটো এল'ভেৰা সাধাৰণতে ঘৃতকুমাৰী যিটো আজিকালি প্ৰত্যেকেই তাৰ গুণাগুণৰ প্ৰতি লক্ষ্য ৰাখি প্ৰত্যেকে ঘৰত মানে সৰু টাব এটাত হ'লেও লগায় ঘৃতকুমাৰী বা এল'ভেৰা প্ৰত্যেকৰ ঘৰত থাকে এল'ভেৰা বাকলিবোৰ মানে কাঁইটীয়া কাঁইটখিনি আঁতৰাই সেউজীয়া বাকলিটো নাইকিয়া কৰি ভিতৰৰ জেলিখিনি খুব ভালদৰে ব্লেণ্ড কৰি সেই জেলিখিনি যদি আমি মূৰৰ ছালত লগাব পাৰোঁ সেই মানে অকণ মাছাজ কৰি আধা ঘণ্টা ৰৈ বেছি পানীৰে ধুই দিলে হ'ল তেতিয়া কথা পাতিম উফিৰ বিষয়ে আৰু ফোন কল এটা আহিছে হেল্ল' হেল্ল' হয় ক'ব কোনে কৈছে হয় মই কাৰ্বিআংলঙৰ পৰা কৈছোঁ লাংঘিন নয়না শৰ্মা মই আপোনাক মানে মেডামক এইটোৱে সুধিব বিচাৰিছিলোঁ যে মোৰ স্কিনটো খুব অইলি হয় আৰু আপোনাৰ হেৰি খুব মানে পিম্পল ওলায় তাৰপিছতে মানে খুবকে পিম্পল ওলায় যদি এটা চাইড ভাল হৈ যায় আকৌ ওলাই মানে কি মানে মই স্কিন ডক্টৰক দেখুৱাইছোঁ কিবা ভাল পোৱা নেকি কিবা মানে ট্ৰিটমেণ্ট পালোহেঁতেন নেকি মেমৰ পৰা সেইটো সুধিবলৈ ফোন কৰিছিলোঁ কিবা কৰিলে ভাল পাম ঠিক আছে আপোনাৰ যিটো সমস্যা আপোনাৰ সাধাৰণতে খুব বেছি অইলি স্কিনত কি হয় সেবাম গ্লেন্সৰ অ'ভাৰ এক্টিভিটিৰ কাৰণে খুব পিম্পলছৰ সমস্যা হয় আপুনি যদি বহুত ট্ৰিটমেণ্ট কৰিছে এতিয়াও আপোনাৰ ভাল হোৱা নাই হয়তো আপোনাৰ সেইটো ক্ৰনিক হৈ থাকি গৈছে বহুত দীৰ্ঘদিন ধৰি থাকি গৈছে আপুনি যদি সম্ভৱ হয় এবাৰ স্কিনটো টেষ্ট কৰাই পেলাই ট্ৰিটমেণ্ট কৰিলে ভাল তথাপিও আমি বিউটি থেৰাপীত এণ্টি একনি থেৰাপীৰ কাৰণে এৰোমাথেৰাপী প্ৰয়োগ কৰোঁ আৰু আপুনি ঘৰুৱাভাৱে চেষ্টা কৰিব পাৰে কিন্তু আপোনাৰ অলৰেডি বহুত বছৰ হ'ল যদিও ঘৰুৱাভাৱে কৰিলেও অকণমান সময় ল'ব পাৰে গতিকে প্ৰথমে আপুনি ঘৰতে কৰিবলৈ অতি সহজতে কৰিব পৰা টিপছ এটা মই আপোনাক দিওঁ সেইটো হৈছে মেথিগুটি পাউডাৰ মেথি চাৰিটামান মানে অকণমান মেথি ভালদৰে গুড়ি কৰি ল'ব তাৰ লগত আপুনি অকণমান ক'লা তুলসী পাত পেষ্ট কৰি ল'ব আৰু বগা চন্দন খুব ভালদৰে পেষ্ট কৰি তাৰ লগত এচিকুটমান কৰ্পূৰ ইউজ কৰিব কৰ্পূৰ যিটো আমি খোৱা বস্তু মানে এই নাৰিকল লাড়ু এইবোৰত যে ব্যৱহাৰ কৰিলে দিয়া হয় কৰ্পূৰ সেই কৰ্পূৰটো অকণ মিক্স কৰি এইকেইটা সামগ্ৰী আপুনি পিম্পল য'ত হৈছে তাত লগাই ৰাখিব নিয়মিতভাৱে কৰক আৰু পেষ্টটো অকণমান বেছি মানে পেষ্টটো হ'ব কাৰণে আপুনি ক'লা তুলসী যেতিয়া পেষ্টটো দিব তাত অকণমান পানীটো আপুনি পায়ে যাব গতিকে মিঠিগুটি গুড়ি ক'লা তুলসী পেষ্ট আৰু তাৰ লগত এচিকুট কৰ্পূৰ আৰু বগা চন্দন খুব ভালদৰে পেষ্ট কৰি ৰেগুলাৰলি লগাব লাগিব আচলতে আপোনাৰ ক্ৰনিক থেৰাপি ক্ৰনিক যেতিয়া হৈ যায় প্ৰব্লেমবোৰ ক্লিনিকেলি ট্ৰিটমেণ্ট ল'লে সোনকালে ভাল হয়
যদি আপুনি গুৱাহাটীলৈ আহে তেনেহ'লে আপুনি ভাল বুলি ভবা এখন ক্লিনিকত দেখাই ল'ব আৰু তেতিয়া স্কিনটো আপুনি ট্ৰিটমেণ্ট কৰালে নিশ্চয় খুব ভাল পাব তদুপৰি ছেবাম গ্লেন্সৰ অভাৰ এক্টিভিটিবোৰ নাইকিয়া কৰিবলৈ আপুনি নিয়মিতভাৱে যথেষ্ট পৰিমাণে পানী খাব লাগিব আৰু ৰাতিপুৱা গধূলি ৰাতি শোৱাৰ আগতে এটা এণ্টিছেপ্টিক ক্লিনজাৰেৰে মুখখন চাফা কৰিব লাগিব এনেদৰে যত্ন লওক নিশ্চয় ভাল পাব হয় আমি পুনৰ উফি সমস্যাটোলৈ আহিছোঁ ঘৰুৱাভাৱে আমি কি কৰিব পাৰোঁ হয় এলোভেৰা জেলৰ কথা মই ক'লোঁ এলোভেৰা জেলটো ৰেগুলাৰলি লগাবলৈ চবৰে সুবিধা হ'ব নিশ্চয় আধা ঘণ্টা ৰৈ পেলাই বেছি পানীৰে ধুই পেলালে হ'ল তদুপৰি আমাৰ ধৰা ট্ৰি ট্ৰি এৰোমেটিক অইল এটা আছে ট্ৰি ট্ৰি এৰোমেটিক অইল যিটো ভাল কচমেটিক ষ্ট'ৰত পোৱা যায় তাৰে এচামুচমান আৰু তাৰ লগত সমপৰিমাণৰ পানী আধা কাপমান পানীত তাৰ এচামুচমান মিক্স কৰি পানীটো সদায় মিনাৰেল ৱাটাৰ হ'লে ভাল আমি সৌন্দৰ্যৰ ক্ষেত্ৰত সদায় খুব ভাল পৰিচ্ছন্নতাৰে ইউজ কৰিব লাগে গতিকে যধে মধে যিকোনো পানী ইউজ কৰাতকৈ যদি মিনাৰেল ৱাটাৰ লয় ভাল মিনাৰেল ৱাটাৰ আধা কাপত এচামুচমান ট্ৰি ট্ৰি অইল মিক্স কৰি আমি যদি ৱাটাৰ স্প্ৰেড ৰাখি থওঁ প্ৰিজাৰ্ভ কৰি সেইটো আমি সদায় যদি মানে ৰেগুলাৰলি স্কাল্পত যদি স্প্ৰে কৰি লওঁ তাৰপিছত ব্ৰাছ কৰি থ'লেও হয় ধুই নেপেলালেও কোনো কথা নহয় তেতিয়া কিন্তু ডেণ্ড্ৰাফৰ সমস্যাটো বহুতখিনি কমি আহে উফি সমস্যা কমপ্লিটলি নাইকিয়া হৈ যায় কাৰণ ট্ৰি ট্ৰি এৰোমেটিক অইলত সেইখিনি গুণ থাকে যিটোৱে মানে উফিবোৰ নাইকিয়া কৰাত সোনকালে সহায় কৰে আৰু অতি সহজতে কৰিব পৰা হ'ল তোমাৰ মেথিগুটি আমি স্কিনৰ ক্ষেত্ৰতো এইমাত্ৰ মই টিপছ দিছিলোঁ কিন্তু মেথিগুটিয়ে চুলিখিনি উফি নাইকিয়া কৰোঁতেও যথেষ্ট সহায় কৰে মেথিগুটিৰ পদ্ধতিটো খুবেই সহজ এমুঠিমান মেথিগুটি এৰাতি তিয়াই থ'ব লাগে পিছদিনাখন এইটো মিক্সিত ভালদৰে পেষ্ট কৰি তাৰ লগত এটা গোলনেমুৰ ৰস মিক্স কৰি যদি স্কাল্পত লগোৱা হয় আধা ঘণ্টাৰ পিছত বেছি পানীৰে ধুই দিলে হ'ল নিয়মিতভাৱে কৰি থাকিলে উফিৰ সমস্যা নাইকিয়া হ'ব আৰু উফিৰ সমস্যা নাইকিয়া কৰিবলৈ খোৱা বোৱাটো গুৰুত্ব দিব লাগে ভিটামিন চি আমি বেছিকৈ খালে ভাল তাৰ কাৰণে আমি নিয়মিতভাৱে যদি দুগিলাচমান মৌচুমী জুচ খাব পাৰোঁ ভাল আৰু যাৰ কাৰণে খুব সহজলভ্য নহয় মৌচুমীটো তেনেহ'লে গোলনেমুৰ ৰস খালেও হ'ব বা আমাৰ কাজি নেমুৰ ৰসো খুব ভাল কাৰণ তাৰ পৰা আমি যথেষ্ট পৰিমাণে ভিটামিন চি পাম আৰু তদুপৰি যিসকলৰ খুব দীঘলীয়াকৈ হৈ আছে মানে উফিৰ সমস্যা তেওঁলোকে যদি দিনটোত দুবাৰ মানে আহাৰ খোৱাৰ পিছত 30 ml আমলা জুচ খাব পাৰে পানীৰ লগত মিহলাই তেতিয়াও উফি সমস্যা কমিব কাৰণ আমলখিত আমি প্ৰত্যেকেই জানো যথেষ্ট পৰিমাণৰ ভিটামিন চি থাকে যিয়ে আমাৰ চাল চুলিৰ সৌন্দৰ্য অটুট ৰখাত সহায় কৰে আৰু উফি সমস্যা নাইকিয়া কৰাটো ই যথেষ্ট সহায় কৰে নিশ্চয় গতিকে সেয়া কৰিব পাৰে আৰু চুলিত উফি হোৱাৰ লগতে আৰু এটা সমস্যা সাধাৰণতে মহিলাসকলে ফেচ কৰিবলগীয়া হয় যিটো হৈছে আপোনাৰ চুলি গুৰি ফটা গতিকে বাহিৰত ফটা গতিকে আগটো যেতিয়া ফাটি ফাটি যায় দেখিবলৈ খুব বেয়া হৈ যায় গতিকে সেই সমস্যাটোৰ সমাধান ল'ম কিন্তু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 নমস্কাৰ কোনে কৈছে হয় মই তেজপুৰৰ পৰা কৈছোঁ কওক কি জানিবলৈ বিচাৰিছে মানে বাইদেউ কথা এটা সুধিবলগীয়া আছিলে সুধিব আপোনাৰ মোৰ গোটেই পিঠিখনত আপোনাৰ বগা বগা ফুটফুটকে হৈ গৈছে আৰু মানে একদম ফাপ মানে কি বহুত বেয়া হৈ গৈছে স্কিনটো মানে টানি টানি ধৰে তাৰপিছতে এতিয়া মানে মই একো ট্ৰিটমেণ্ট কৰা নাই এনেই হেৰি অইল লগাইছো কিবা এটা হেৰি ঘৰুৱা উপায় দিলে ভাল হয় বুজি পাইছো আপোনাৰ যিটো সমস্যা সেইটো সাধাৰণতে কেলছিয়াম আৰু ভিটামিন চি ডেফিচিয়েন্সি হ'লে দেখা যায় বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় কাৰণ কেতিয়াবা আমাৰ শৰীৰত কেলছিয়াম আৰু ভিটামিন চিৰ বাৰুকৈ অভাৱ হয় তেতিয়া আমাৰ পিঠি বা মুখৰ ছালতো সাধাৰণতে দেখা যায় খুব বগা বগা কিছুমান স্পট পৰে গতিকে আপুনি প্ৰথমেই কেলছিয়াম আৰু ভিটামিন চি তাৰ দুটা ছাপ্লিমেণ্ট আপুনি ল'ব লাগিব দৈনিক আহাৰ খোৱাৰ পিছত এটাকে খাব 3 মাহ কণ্টিনিউৱাছলি খাই থাকক লগতে ওপৰকৈ আপুনি যদি চিকিৎসা কৰিব বিচাৰিছে তেনেহ'লে নাৰিকলৰ গাখীৰ ব্যৱহাৰ কৰিলে ভাল নাৰিকলৰ গাখীৰ আপুনি মানে এটা পুৰঠ নাৰিকল ভালদৰে ৰুকি পেলাই চেপি লৈ যিটো গাখীৰ ওলাব কোকোনাট মিল্ক সেই নাৰিকলৰ গাখীৰ আপুনি তাৰ লগত অকণমান তিল তেল মিহলাই পেলাই আপুনি পিঠিত সদায় লগাই ভালদৰে মাছাজ কৰিব আধা ঘণ্টামান সময় ৰাখি দিব 10 মিনিট মাছাজ কৰি আধা ঘণ্টা ৰৈ দিব তাৰপিছত বেছি পানীৰে ধুই পেলাব যধে মানে যিকোনো মেডিচিন ইউজ নকৰিব আৰু কেলছিয়াম আৰু ভিটামিন চি ছাপ্লিমেণ্ট খালে সাধাৰণতে যিবিলাক ডেফিচিয়েঞ্চিৰ কাৰণে হয় টানি টানি ধৰা বুলিও আপুনি কৈছে তেনেকুৱা সমস্যা আপোনাৰ সোনকালে ভাল হ'ব আৰু গতিকে এনেদৰে আপুনি যত্ন লওক আৰু কেতিয়াও ডিপ কাট কিবা পিন্ধি যদি বাহিৰলৈ ওলায় ল' কাট যদি পিন্ধে তেনেহ'লে ছানস্ক্ৰীন নিশ্চয় লগাব আধা ঘণ্টা আগতে লগাব ৰ'দলৈ ওলোৱাৰ এনেদৰে যত্ন লওক নিশ্চয় সফল পাব হয় পুনৰ আহিছোঁ আমাৰ বিষয়টোলৈ চুলিৰ আগফটা যিটো সমস্যা গতিকে তাৰ কাৰণে কি কৰিব পৰা সাধাৰণতে দেখা যায় আমাৰ ধৰা চুলিখিনি যেতিয়া দীঘল হৈ আহে তেতিয়া একেবাৰে শেষৰ চুলিখিনি অলপ পুৰণি হৈ যায় আৰু গতিকে সেইখিনি আমি যদি ট্ৰিমিং নকৰাওঁ সময়ত যদি কাটি নাৰাখোঁ
তেনেহলে কিন্তু খুব সোনকালে চুলি আগটো ফাটি যাব পাৰে কাৰণ আমাৰ মূৰৰ চুলি গুৰিৰ পৰাহে নিউট্ৰিশ্যনখিনি পৰিপুষ্টিখিনি আমাৰ চুলিখিনি লাভ কৰে গতিকে একদম আগটোলৈকে যেতিয়া আহি পাওঁতে অকণমান কেতিয়াবা বাধা যদি হয় তেনেহ'লে হ'ব পাৰে বা খুব বেছি মানে খোলা বতাহত যদি মুকলি ঠাইত যদি চুলি মানে মেলি পেলাই যায় ধৰা বাইক ৰাইডিঙত যদি যায় চুলিখিনি খুলি ৰাখে তেনেহ'লেও চুলি ফাটিব পাৰে গতিকে এনেকুৱা সমস্যাৰ কাৰণে আমি নিয়মিতভাৱে যদি তেনেকুৱা যাব লগা হয় কেতিয়াবা খুব বেছি বতাহত বা গাড়ীত গ'লেও খুব গ্লাছটো উঠাই গ'লে ভাল বা বাইক ৰাইডিঙত গ'লেও চুলিখিনি মানে স্কাৰ্ফ এখনে কভাৰ কৰি গ'লে ভাল তেতিয়া খুব বেছি বতাহ যদি নালাগে তেনেহ'লে চুলিখিনি ভালে থাকিব তদুপৰি চুলি যিসকলৰ ফাটিলে তেওঁলোকে অলৰেডি ট্ৰিমিং কৰাই ল'ব লাগিব আৰু হেয়াৰ মাস্ক লগাব লাগিব ৰিপেয়াৰিং মাস্ক আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাথুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ সৌন্দৰ্য বিশেষজ্ঞা মালা মহন্ত ভূঞাৰ সৈতে আপোনালোকেও অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰে দেৰি নকৰি সোনকালে ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক পুনৰ তেওঁৰ সৈতে কথা পাতোঁ আৰু মালামা আমি চুলিৰ সমস্যাৰ সমাধানৰ কথা জানিলোঁ এতিয়া বতৰৰ পৰিৱৰ্তন হৈছে লাহেকৈ গৰমৰ পৰা ঠাণ্ডা লাহে লাহে আৰম্ভ হ'বলৈ হৈছে গতিকে এনেকুৱা সময়ত বিভিন্ন বেমাৰৰ লগতে স্কিনৰো বা ছালৰো বহুতো সমস্যাত সন্মুখীন হ'বলগীয়া হয় আৰু ৰিংকলছ বা পিম্পলছৰ সমস্যাটো সাধাৰণতে সকলোৱে ফেচ কৰি থাকে গতিকে তেনে ক্ষেত্ৰত কি কি কৰিব পাৰে এতিয়া যিহেতু আমাৰ অকণমান ৱেডাৰ চেঞ্জ হৈ আহিছে ভাদ মাহৰ শেষত তাৰপিছত আহিন মাহ আহিব গতিকে শাৰদীয় বতৰো পাবহি তেতিয়া অকণমান অকণমান আমাৰ ধৰা খুব বেছি গৰমটোৰ পৰা আমি অকণমান চেঞ্জলৈ আহিছোঁ গতিকে এইকেইটা দিনত জেনেৰেলি আমাৰ সাধাৰণতে হয় মুখখন টানি টানি ধৰা ভাৱটো অকণমান হয় নৰ্মেলি যিসকলে ফেচ ৱাছ ইউজ কৰি আছিলে ৰাতিপুৱা গধূলি ৰাতি শোৱাৰ আগতে তেওঁলোকে হয়তো এইখিনি সময়ত অকণমান স্কিনখন টানি ধৰা যেন অনুভৱ কৰিব পাৰে গতিকে এইকেইটা দিনত তেওঁলোকে ফেচ ৱাছৰ পৰিৱৰ্তে যদি এটা এটা টাইম তাৰমানে দিনটোত যিহেতু আমি তিনিবাৰ মুখখন পৰিষ্কাৰ কৰিবলৈ কওঁ নহ'লে দুবাৰ গতিকে তাৰ এবাৰ আপোনালোকে সময়টো উলিয়াই ল'ব সেইখিনি সময়ত যদি অকণমান ঘৰুৱা উপাদানেৰে মুখখন ক্লিন কৰে তেতিয়া ভাল তাৰ কাৰণে আপোনালোকক লাগিব সতেজ টেঙা দৈ কেঁচা হালধিৰ ৰস আৰু চাউলৰ গুড়ি এই আটাইকেইটা সামগ্ৰী খুব ভালদৰে মিক্স কৰি পেলাই গোটেই মুখৰ ছালত লগাব লাগিব লগাই পেলাই 10 মিনিট সময় ৰৈ আঙুলিৰে লাহে লাহে ঘূৰি ঘূৰাই ঘূৰাই তুলি পেলালে স্কিনখন যথেষ্ট ক্লিন হ'ব ক্লিন হোৱাৰ লগতে এইকেইটা দিনত হোৱা পৰিৱৰ্তনে যিহেতু স্কিনখন টানি টানি ধৰা ভাৱ বা ছালৰ ছানবাৰ্ণৰ ফলত হ'ব পৰা ক'লা দাগৰ সমস্যা সেইবোৰ কমপ্লিটলি নাইকিয়া হ'ব গতিকে ক্লিনজিং হিচাপে এটা সময়ত সেইটো কৰিব পাৰে আৰু আটাইকেইটা সামগ্ৰী আমি মানে ছেপাৰেটলি যদি থৈ দিওঁ বেলেগকৈ হ'লেও ফ্ৰিজিং কৰি ৰাখিলে দুদিনলৈ ব্যৱহাৰ কৰিব পাৰে কাৰণ আমি যেতিয়া কেঁচা সামগ্ৰী ব্যৱহাৰ কৰাৰ কথা কওঁ ফ্ৰিজিং কৰি বহুত দিনলৈ থ'বলৈ নিদিওঁ কাৰণ তাত মানে সংক্ৰমক হ'ব পাৰে গতিকে এদিন ৰেডি কৰি পেলাই দুদিনলৈ ব্যৱহাৰ কৰিব পাৰে অৰ্থাৎ এদিন ৰেডি কৰিলে 3 দিন ব্যৱহাৰ কৰিব পাৰে এটা সময় কৰিলেই হ'ল তেতিয়া স্কিনৰ সেই টানি টানি ধৰা ভাৱটো নাথাকে তদুপৰি ছালখন খুব বেছি উজ্জ্বল কৰি তুলিবলৈ বা যিটো ৰিংকলছৰ সমস্যা সেইবোৰ নাইকিয়া কৰিবলৈ বা এতিয়া যিহেতু কম বেছি পৰিমাণে প্ৰায় প্ৰত্যেকৰে অকণমান হ'লেও ছালত ক'লা ক'লা দাগ থাকে তেওঁলোকে অতি সহজতে কৰিব পৰা টিপছ এটা হৈছে মানে অ'টমিল পাউডাৰৰ এটা ফেচ পেক অ'টছ যিহেতু আমি ৰেগুলাৰলি আজিকালি প্ৰত্যেকে মানে নিজৰ বেলেঞ্চ ডায়েট হিচাপে মানে ব্ৰেকফাষ্টটো লয় গতিকে অ'টমিল পাউডাৰৰ লগত সতেজ টেঙা দৈ আৰু ভিটামিন ই অইল সেইটো মিক্স কৰি তাৰ লগত কণী বগা অংশটো মিক্স কৰিব পাৰে সেই আটাইকেইটা সামগ্ৰী মুখৰ ছালত লগাই মুখৰ ডিঙি ছালত লগাই জাষ্ট 20 মিনিট সময় ৰ'ব লাগে তেতিয়া স্কিনখনৰ টাইটনিং এটা আহে মানে স্কিনখন বয়সৰ চাপ পৰাৰ পৰা বহুখিনি মানে পিছুৱাই যায় আৰু লগতে অ'টমিল পাউডাৰে স্কিনখন পিছত যেতিয়া আমি তুলি দিওঁ মানে প্ৰথমে পিছত গাখীৰে তিয়াই ল'ব লাগে মুখখন তাৰপিছত ঘঁহি ঘঁহি তুলি পেলাব লাগে তেতিয়া কি হয় অ'টমিল পাউডাৰে স্ক্ৰাবিঙৰ এটা কামো কৰে গতিকে লগে লগে স্কিনৰ সেই ডেড স্কিনটো নাইকিয়া হৈ যায় ডেড চেলছ ৰিমুভেলৰ লগে লগে স্কিনখনত যথেষ্ট উজ্জ্বলতা আহে আৰু মই ভাবোঁ অতি সহজতে গোটেইকেইটা সামগ্ৰী পাব পাৰি কাৰণ অ'টমিল পাউডাৰ সতেজ টেঙা দৈ আৰু যিটো ভিটামিন ই অইলৰ কথা ক'লোঁ আৰু এগ হোৱাইট কণী ধৰা তোমাৰ ব্ৰেকফাষ্টৰ কাৰণে আমি এদিন বগাখিনি আঁতৰাই ল'লেই হ'ল গতিকে অতি সহজতে কৰিব পৰা দুটা টিপছ যিসকলে ঘৰুৱাভাৱে সৌন্দৰ্য চৰ্চা কৰি ভাল পায় তেওঁলোকে যদি এটা ৰুটিন ফ'ল' কৰি চলে এনেকুৱা ধৰণৰ ঘৰুৱা সামগ্ৰীও ধুনীয়া হৈ থাকিব পাৰে নিশ্চয় আৰু তুমি পিম্পলছৰ কথা কৈছিলা গতিকে পিম্পলছৰ সমস্যাৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ বহুতৰে ক্ষেত্ৰত হালমনটো গৈ পেলাই ক্ৰনিক হৈ যায় ধৰা 13 বছৰ বয়সৰ পৰা 18 বছৰ বয়সলৈ যিটো হালমন সেইটো আমি যিটো বয়সন্ধিকালৰ হৰ্মনেল ইমবেলেঞ্চ তাৰ কাৰণে হোৱা বুলি ভাবোঁ কিছুমানৰ ধৰা দীৰ্ঘদিন যদি থাকি যায় যদি 20 বছৰ পিছতো হালমন হৈ থাকে
সেইটো যিহেতু খুব ক্ৰনিক হৈ যায় তাৰ কাৰণে কিন্তু ট্ৰিটমেণ্ট কৰাটো অতি জৰুৰী হৈ পৰে মানে ঘৰুৱা সামগ্ৰী এইটো সেইটো কৰি থাকিলে কেতিয়াবা অকণমান কমিব পাৰে পিছলৈ আকৌ হ'ব পাৰে গতিকে প্ৰপাৰলি যদি স্কিন টেষ্ট নকৰাকৈ ট্ৰিটমেণ্ট নকৰে তেনেহ'লে কিন্তু অকণমান সমস্যা হয় তদুপৰি আমি এই ক্ষেত্ৰত ক'ব পাৰোঁ মানে নিম ৱাটাৰ ৰেঞ্জ সেইটো যদি কৰি থাকে খুব ভাল বিছটামান নিম পাত বিছটামান তুলসী পাত তাৰ লগত চাৰিটামান লং খুব ভালদৰে সিজাব লাগিব সিজাই সিজাই উতলাই ঠাণ্ডা হোৱাৰ পিছত সেই পানীখিনি যদি ফ্ৰিজিং কৰি ৰাখে সেই পানীখিনি যদি দিনটোত একাধিকবাৰ মানে মোৰ দেন ওৱান টাইম দিনটোত এবাৰতকৈ বেছি কেইবাবাৰো মুখখন ধুই থাকে সেই ক্ৰনিক সমস্যাটো বহুখিনি কমি যায় আৰু পিম্পলছৰ যিটো ইনফেকশ্যন ইনফেকশ্যনটো নাইকিয়া হৈ লাহে লাহে শালমনবোৰ শুকাবলৈ ধৰে আৰু পিছলৈ হোৱাৰ আৰু চান্স নাথাকে গতিকে মই ভাবোঁ অতি সহজতে পাব নিমপাত তুলসী পাত আৰু লং খুব সহজলভ্য গোটেইকেইটা সামগ্ৰী গতিকে পিম্পলছৰ কাৰণে এইকেইটা সামগ্ৰী যথেষ্ট সহজলভ্য আৰু কৰিবলৈ খুব ইজি যদি নিয়মিতভাৱে কৰি থাকে ভাল তদুপৰি এটা কথা দেখিবলৈ পোৱা যায় আজিকালি মানে ডায়েট বেলেঞ্চ ডায়েট লোৱা মানুহৰ সংখ্যা খুব কম মানে দেখা যায় জেনেৰেলি লেট নাইট কাম কৰি পেলাই ৰাতিপুৱা দেৰিকৈ উঠি খুব সোনকালে যেতিয়া কৰ্মক্ষেত্ৰলৈ ওলাই আহে ব্ৰেকফাষ্টটো কেতিয়াও ভালকৈ নলয় ব্ৰেকফাষ্ট ভালদৰে নকৰাৰ পিছত অকণমান মানে 11 বজা 12 বজামানৰ ভিতৰত খুব সাংঘাটিক ভোক লাগে আৰু যেতিয়া ৱৰ্কিং প্লেচত ভোক লাগে তেওঁলোকে সদায় আশ্ৰয় লয় ফাষ্টফুডৰ এতিয়া ফাষ্টফুড খোৱাৰ লগে লগে তেওঁলোকৰ বডিত এনাৰ্জি ঠিকে আহে কিন্তু কোনো ধৰণৰ পৰিপুষ্টি শৰীৰটোৱে লাভ নকৰে আৰু তাৰ ফলত এনেকুৱা ধৰণৰ সমস্যা খুব বেছি হয় ধৰা যিসকল খুব বেছি বিজি হৈ থাকে তেওঁলোকৰ ক্ষেত্ৰত দেখা যায় হয় একনে প্ৰব্লেম নহয় তেওঁলোকৰ ৰিংকলছৰ প্ৰব্লেম নাইবা ব্লেক স্পট বিভিন্ন ধৰণৰ সমস্যা দেখা পোৱা যায় গতিকে আমি সেই বিষয়ে জানিম বেলেঞ্চ ডায়েটটো কিদৰে কৰিব লাগে জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাই আছোঁ আজি কথা পাতিছোঁ সৌন্দৰ্য বিশেষজ্ঞ মালা মহন্ত ভূঞাৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ ডায়েটৰ বিষয়ে গতিকে ডায়েট কিদৰে বেলেঞ্চ কৰি ৰাখিব লাগে সেই বিষয়ে বেলেঞ্চ ডায়েট বুলি ক'লে আমি সদায় পুৱাৰ আহাৰটো বেছি গুৰুত্ব দিয়া উচিত কাৰণ আমি দিনটোলৈ এনাৰ্জি কেতিয়া পাম যদি আমাৰ ব্ৰেকফাষ্টটো খুব ভাল হয় তেতিয়া ব্ৰেকফাষ্টত আমি ফ্ৰুট জুচ ল'ব পাৰোঁ নাইবা যদি অ'টছ কৰ্ণফ্লেক্স তেনেকুৱা লওঁ তাৰ লগত আমি বেছিকৈ ফ্ৰুটছ ল'ব পাৰোঁ কিন্তু লাইফষ্টাইল ৱাইজ হ'ব কেতিয়াবা যদি দিনটোলৈ আমি একো খাবলৈ সুবিধা নাপাওঁ তেতিয়া আমাৰ যিসকলে ভাত খাই ভাল পায় তেওঁলোকে ব্ৰেকফাষ্টত তেনেদৰে বইল চব্জি বা বইল ডাল লৈ পেলাই কণীটো ৰাখিলে ভাল আৰু ব্ৰেকফাষ্টত ভাত অকণমানো খাই ওলাই আহিব পাৰে আৰু যদি দিনটোৰ ভিতৰত তেওঁলোকৰ কোনো ধৰণৰ বেলেগ ফুড হেভি ফুড লোৱা নহয় তেতিয়া লাঞ্চত তেওঁলোকে ফ্ৰুট জুচ ল'ব পাৰে বা দৈ তেনেকুৱা ল'ব পাৰে আমি কথা পাতিম আৰু ফোন কল এটা ঠিক আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় নমস্কাৰ মই মাৰ বিষয়ে ক'ব বিচাৰিছিলোঁ কওক মাৰ মানে স্কিনৰ প্ৰব্লেম হৈছে মানে মুখখন জ্বলা পোৰা কৰি থাকে আৰু খোজাই কিনে ৰঙা পৰি গৈছে তাৰ কাৰণে কি কৰিব লাগিব ঠিক আছে আপোনাৰ মাৰ যিটো সমস্যা সেইটো সমস্যা মই নোচোৱাকৈ ক'বলৈ লওঁ অসুবিধা হৈছে কাৰণ যিহেতু এটা এলাৰ্জি প্ৰব্লেমো থাকিব পাৰে অকণমান খজুৱাই ৰঙা পৰে বুলি কৈছে তথাপিও আপুনি আমালৈ ফোন কৰিছে গতিকে নিম ৱাটাৰ ৰেঞ্জটো কৰিব পাৰে 20টামান নিমপাত আৰু 20টামান ক'লা তুলসী পাত খুব ভালদৰে এগিলাচ পৰিষ্কাৰ পানীত সিজাই পেলাই উতলাই ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে একদম পুৰা ঠাণ্ডা হ'ব লাগিব ফ্ৰিজিং কৰি ৰাখিব পাৰে দিনটোত কেইবাবাৰো মুখখন ধুই থাকিব যদি সম্ভৱ হয় এবাৰ স্কিনখন টেষ্ট কৰাই ল'ব কাৰণ স্কিনখন টেষ্ট নকৰাকৈ যধে মধে যিকোনো সামগ্ৰী ব্যৱহাৰ কৰিলে অসুবিধা হ'ব পাৰে যিহেতু ৰঙা পৰিছে বুলি কৈছে খজুৱাইছে বুলি কৈছে হয়তো কিবা এলাৰ্জি প্ৰব্লেম থাকিব পাৰে কিন্তু আপুনি সাময়িকভাৱে মানে জ্বলা পোৰা ভাৱটো কমাবলৈ মই এইটো চলিউশ্যন দিছোঁ আপোনালোকে সেইটো কৰি থাকক নিশ্চয় ভাল পাব আৰু স্কিনৰ ডক্টৰক এজনক দেখালে ভাল স্কিন স্পেচিয়েলিষ্ট যিহেতু আমি এইবোৰ লৈ কাম কৰি থাকোঁ গতিকে ডাইৰেক্টলি নোচোৱাকৈ ক'বলৈ অসুবিধা আছে আমি ডায়েটৰ কথা পাতি আছিলোঁ গতিকে ব্ৰেকফাষ্টটো হেভি হ'ল আৰু তাৰপিছত দুপৰীয়া সময় লাঞ্চ নাইবা ফ্ৰুটছ এটা ইভিনিং আমি অকণমান হেৰি খাব পাৰোঁ ধৰা বাদাম জাতীয় তেনেকুৱা গতিকে গোটেইটো ডায়েটত আমাৰ মানে এণ্টি অক্সিডেণ্ট হ'লে ভাল গোটেই বেলেঞ্চ ডায়েট মানে এণ্টি অক্সিডেণ্ট তাত থাকিব লাগিব ভিটামিন চি ভিটামিন ই আৰু বিটা কেৰাটিন থকা এইটো বিটা কেৰাটিন হ'ল তোমাৰ কালাৰফুল চব্জিবিলাক ধৰা ৰঙালাও গাজৰ এইবোৰ গতিকে এই তিনিটা সামগ্ৰী মানে যদি ভিটামিনছ আমি ৰেগুলাৰলি পাই থাকোঁ বডিত তেনেহ'লে আমাৰ এণ্টি অক্সিডেণ্টৰ কাম কৰিব তেতিয়া আমি কম খায়ো খুব ধুনীয়া হৈ থাকিব খুব ধুনীয়া হৈ থাকে এতিয়া আহোঁ আমি মুখৰ আন এটা সমস্যা হৈছে ব্লেক হেডছ আৰু হোৱাইট হেডছৰ বহুতো মহিলাসকলৰ লগতে পুৰুষৰো এই সমস্যা দেখিবলৈ পোৱা যায় গতিকে তাৰ পৰা কিদৰে হাত সাৰি থাকিব পাৰি সাধাৰণতে দেখা যায় যদি স্কিনখন খুব ভালদৰে ডিপ পোৰ ক্লিনজিং নহয় তেনেহ'লে জেনেৰেলি টি জ'ন এৰিয়াটোত কপাল নাক আৰু ঠুঁটৰ এৰিয়াটোত ক'লা নাইবা বগা মুখৰ গুটি হয় যিটো আমি ব্লেক হেডছ নাইবা হোৱাইট হেডছ বুলি কওঁ
এই সমস্যাটোৰ পৰা হাত সাৰি থাকিবলৈ অতি সহজতে কৰিব পৰাটো হৈছে চাউলৰ গুড়ি একদম ফাইন পাউডাৰটো নহয় অলপ চেমি গুড়ি আৰু আধা মানে আধা ভাঙি পেলাই যিটো হয় তাৰ লগত লাগিব মাকুৰ গুড়ি কৰ্ণফ্ল'ৰ পাউডাৰ আৰু তাৰ লগত এগ হোৱাইট বগা মানে কণী বগা অংশটো এই গোটেইখিনি সামগ্ৰী খুব ভালদৰে মিক্স কৰি যদি আমি য'ত হৈছে প্ৰব্লেমটো তাত লগাই পেলাই 10 মিনিট পিছত আঙুলিৰে ঘূৰাই ঘূৰাই তুলি পেলাম সেইটো ওলাই আহিব আৰু এই পেকটো লগোৱাৰ আগতে যদি ষ্টীম ল'ব পাৰি খুব ভাল ষ্টীম ল'বৰ কাৰণে এটা বহলমুখৰ বল ল'ব লাগিব তাত কেইটামান পদিনা নাইবা তুলসী ভালদৰে মোহাৰি পেলাই দি খুব উতলা পানীত দি পেলাই মুখখন যদি আমি কভাৰ কৰি এখন টাৱেলেৰে কভাৰ কৰি ৰাখোঁ এই গোটেই ভাপটো আমাৰ মুখত লাগিব তাৰপিছত যদি আমি এই মিশ্ৰণটো লগাওঁ খুব অতি সহজতে ওলাই আহিব ব্লেকহেডছখিনি গতিকে অতি সহজত পাব পৰা কৰ্ণফ্ল'ৰ পাউডাৰ আৰু চাউলৰ গুড়ি আৰু এগ হোৱাইট এইকেইটা খুব সহজ আৰু লগতে আমি বেকিং চ'ডাটো তাৰ ছাবচিডিউট হিচাপে ইউজ কৰিব পাৰোঁ বেকিং পাউডাৰ যিটো আমি কেকৰ কাৰণে ইউজ কৰোঁ জেনেৰেলি বেকিং পাউডাৰ ৰ'জ ৱাটাৰৰ লগত মিক্স কৰি সেইটো লগাব পাৰি ব্লেকহেডছ নাই বা হোৱাইটহেডছ নাই কিয়া কৰিব আৰু তাৰ লগতে পোৰ্চবিলাক খুলি যোৱা সমস্যাও থাকে বহল হৈ যায় মেল খাই যায় গতিকে তাৰপিছতো বাহিৰত ওলাই গ'লে ধূলি চুলিবিলাক জমা হৈ পেলাই আৰু বেছি বেয়া দেখা হয় গতিকে তেনে ক্ষেত্ৰত কি কৰিব পাৰি অপেন পোৰ্চৰ সমস্যাটো খুব এটা ডাঙৰ সমস্যা কাৰণ অপেন পোৰ্চ হ'লে খুব কম বয়সীয়া ছোৱালী এগৰাকীকো মহিলা এগৰাকীয়ে খুব বেছি বয়সীয়া যেন লাগে অপেন পোৰ্চে মুখখনো খুব ষ্ট্ৰেছ এটা দেখায় মানে খুব যেন বয়স হৈছে ভাগৰুৱা গতিকে স্কিনৰ ট'ন আপটো কৰি ৰাখিবৰ কাৰণে অতি সহজত কৰিব পৰা হৈছে মাকৈ গুড়ি আকৌ কৰ্ণফ্ল'ৰ কৰ্ণফ্ল'ৰ লগত লাগিব এগ হোৱাইট এগ হোৱাইটটোৱে আচলতে ট'ন আপ কৰে আৰু তাৰ লগত লাগিব ভিটামিন ই অইল ভিটামিন ই অইল যদি নাপায় ভিটামিন ই কেপচুলটো খুব সহজলভ্য ফাৰ্মাচীবোৰত কেমিষ্টৰ পৰা পাব গতিকে ভিটামিন ই কেপচুলটো কাটি পেলাই ভিতৰৰ জেলিটো তাৰ লগত মিক্স কৰিব লাগিব মানে কৰ্ণফ্ল'ৰ পাউডাৰৰ লগত তাৰ লগত এগ হোৱাইট আৰু অকণমান কেঁচা গাখীৰ দিব পাৰে কাৰণ কৰ্ণফ্ল'ৰটো খুব সোনকালে টাইট হৈ যায় চবেই জানে এগ মানে কেঁচা গাখীৰ অকণমান দিলে খুব মানে পেষ্টটো বনাওঁতে ইজি হয় যে গোটেই মুখৰ ছালত লগাই 20 মিনিটমান সময় যদি একদম ৰিলেক্স কৰি থাকে ভাল কাৰণ স্কিনখন ৰিলেক্স হোৱাৰ লগে লগে পোৰ্চবিলাকো টাইট হৈ যাব খুব সহজতে এইটো কৰিব পৰা এটা হেৰি পদ্ধতি আৰু সপ্তাহত দুদিনকৈ ব্যৱহাৰ কৰি থাকিলে সেই অপেন পোৰ্চৰ সমস্যাটো নহয় আৰু অপেন পোৰ্চ আচলতে যিসকলৰ হয় তেওঁলোকে সদায় ট'নৰ ব্যৱহাৰ কৰিব লাগে জেনেৰেলি দেখা যায় ক্লিনজিং ট'নিং ময়শ্চাৰাইজিং আমি যিমানে নকওঁ কিয় বহুতে ট'নৰটো স্কিপ কৰি দিয়ে মাজতে ক্লিনজিং কৰে ময়শ্চাৰাইজিং কৰে ট'নৰ ব্যৱহাৰ নকৰে কৰিলেও ৰেগুলাৰলি ফেচ ৱাশ্ব কৰি থাকিলে নাইবা যদি ৰেগুলাৰলি ক্লিনজাৰ ইউজ কৰি থাকে ধুনীয়া হয় মানে নহয় মুখৰ নোমৰ গুৰিবোৰ বহল হৈ যায় নিশ্চয় ট'নাৰ ব্যৱহাৰ কৰিব লাগিব আৰু এনেদৰে ফেচ পেক হয় আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে বহুতো টিপছ দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি সৌন্দৰ্য বিশেষজ্ঞ মালা মহন্ত তেওঁৰ পৰা বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে বিদায় ল'ব লাগিব কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি